নমস্কাৰ, মই বাবলু ৰাভা পুনৰ স্বাগতম জনাইছোঁ অন্যতা খুঁজিলে। আজি আমাৰ গাঁৱত নাম আছে আৰু আমি আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাব নোৱাৰিম, কিন্তু অলপ দেখুৱাম। আৰু আপোনালোকে যদি কিয় যদি কণ্টেক্ট কৰিব চাই, নিশ্চয় আপোনালোকে কণ্টেক্ট কৰি পাব। ডিছক্ৰিপশ্যনত বক্সটোত আমি কণ্টেক্ট নম্বৰটো দি দিম, আপোনালোকে চাই আৰু কণ্টেক্ট কৰিব পাৰিব আপোনালোকে কিবা এটা যদি নাম লাগে। ঠিক আছে, আমি আহক, আমি তেতিয়াহ'লে আমি ভিডিঅ'টো দেখাবলৈ আৰম্ভ কৰোঁ। এয়া আমাৰ কৃষ্ণ মন্দিৰ নাম, আৰু এতিয়া নাম দিয়া হ'ব আৰু আমি আপোনালোকে দেখাবলৈ চেষ্টা কৰিম। আৰু আমি আমাৰ গাঁৱত কৃষ্ণ মন্দিৰত সোমালোঁ। ইয়াতে এয়া নিশ্চয় দেখা পালে। আৰু আমি আপোনালোকে এতিয়া নাম অলপ শুনাম।